পৰিৱৰ্তনৰ দৰকাৰ প্ৰমোদ বড়োৰ চৰকাৰ 2020ৰ বিটিআৰ নিৰ্বাচনত এনেদৰে প্ৰচাৰ চলাইছিল ইউপিপিএলৰ মুৰব্বী প্ৰমোদ বড়োৱে এই নিৰ্বাচনী প্ৰচাৰতেই প্ৰমোদ বড়োৱে প্ৰতিশ্ৰুতি দিছিল সুইজাৰলেণ্ডৰ দৰে সজোৱা হ'ব বড়োভূমিক ইয়াৰ পিছত বিটিআৰ শাসনৰ গাদীত বহা প্ৰমোদ বড়োৱে কি কৰিলে বড়োভূমিৰ বাবে এনে অলেখ প্ৰশ্ন এতিয়া উত্থাপন কৰিছে বড়োভূমিৰ ৰাইজে ইয়াৰ মাজতেই বাক্সাৰ এই দৃশ্যলৈ চাওক এনেদৰে ৰাজপথলৈ ওলাই আহিছে ৰাইজ বাক্সাৰ হালবাৰীৰ বুনমাজা ভিচিডিচিত প্ৰমোদ বড়োৰ শাসনকালত অৱহেলিত হৈ এনেদৰে কৰিছে ৰাইজে প্ৰতিবাদ প্ৰতিবাদী ৰাইজে দিছে হাগ্ৰামা মহিলাৰীৰ লগতে প্ৰমোদ বড়োৰ মুৰ্দাবাদ ধ্বনি এয়া চাওক কেনেদৰে এই বোকাময় পথত জমৰ যাতনা ভুগি থকা ৰাইজে বোকাৰে ভৰা পথৰ মাজত ভূই ৰুই প্ৰতিবাদ সাব্যস্ত কৰিছে আমাৰ ৰাস্তা ঘাট একো উন্নয়ন কাম কৰা নাই আমাৰ দুখীয়া মানুহক একো দিয়া নাই হাগ্ৰামা মহিলাৰী কোনো খবৰ লোৱা নাই আমাৰ এই গাঁৱলীয়া অঞ্চলত সেইকাৰণে আমি প্ৰমোদ বড়ো আহিল আৰু প্ৰমোদ বড়ো আহি ক'লে যে আমি পৰিৱৰ্তন কৰিম চৰকাৰ ব্ৰিটিছিত সেইকাৰণে আমি পৰিৱৰ্তন চৰকাৰ খুজিছোঁ কৰিছোঁ ব্ৰিটিছিত প্ৰমোদ বড়ো ডাঙৰীয়াক চৰকাৰ বনাইছোঁ এতিয়া 5 বছৰ চলি আছে ৰানিং 4 বছৰ পাৰ হৈ গ'ল এতিয়ালৈকে প্ৰমোদ বড়ো চৰকাৰে বা কোনো তাৰ কৰ্মীসকলে এতিয়ালৈকে আমাৰ গাঁও অঞ্চলত এই বুনমাজা ভিচিডিচিৰ অঞ্চলত 7টা গ্ৰামত এতিয়ালৈকে কোনো খা খবৰ লোৱা নাই একে অৱস্থা উদালগুৰিতো এয়া উদালগুৰিৰ দৃশ্য বিটিআৰৰ উন্নয়ন আৰু বিকাশৰ প্ৰতিশ্ৰুতিৰে প্ৰমোদ বড়োৱে শাসনৰ বাগজৰি কাঢ়ি আনিছিল হাগ্ৰামা মহিলাৰীৰ পৰা সেই প্ৰমোদ বড়োৱে এতিয়া এটা নচলা টকাত পৰিণত হৈছে বুলি অভিযোগ উঠিছে কাৰণ নিজৰ দায়িত্বত থকা গড়কাপ্তানী বিভাগৰ এটা পথ বানে সহায় নিয়াৰ পাছত সামান্য পথটোকেই মেৰামতি কৰিব নোৱাৰে যোৱা কেইমাহমান আগত ভূটান পাহাৰৰ পৰা নামি অহা স্বৰ্ণা নৈৰ বাঢ়নী পানীয়ে এইটো বৰিগাঁৱৰ পৰা খাওৰাং হৈ ভূটান সংযোগী পথৰ দলংখনৰ এটি অংশ খহাই লৈ যায় যাৰ ফলত বৃহত্তৰ এই অঞ্চলৰ ৰাইজৰ যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ যায় লগতে স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা এম্বুলেঞ্চখনলৈকে সকলো যাতায়াত বন্ধ হৈ পৰে এইদৰে উদালগুৰি জিলাৰ বিভিন্ন স্থানত এনেকুৱা বহুত জৰাজীৰ্ণ পথ আছে যাৰ বাবে বছৰ বছৰ ধৰি ৰাইজে যন্ত্ৰণা ভুগি আহিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীয়ে কিমান কষ্ট পাই আছে আমাক দলহে লাগে এইটোৱে আমাৰ ডাঙৰ কথা ইমান কষ্ট পাইছে পানী পাৰ হয় কেতিয়াবা ধুই নিব খোজে উল্টি যায় কিছুমান ছাত্ৰ ছাত্ৰী ইমান কষ্ট মোৰ অঞ্চলততো একো নাই একো নাই খালি মানে কথাত শুনি থাকোঁ ডাঙৰ ডাঙৰ কিন্তু কামৰ এটাও নাই একো নাই এতিয়ালৈকে এইটো ইমান মোটামুটি 2.5 মাহ হৈ গ'ল দলং ভাঙাখন এতিয়ালৈকে মানে দেখাই পোৱা নাই আমাৰ মানে যোনটো মেইন ৰাস্তা এইটো হ'ল আমাৰ কাৰণে মেইন ৰাস্তা স্কুলত আহিবৰ কাৰণে ল'ৰা ছোৱালীবিলাক স্কুলত আহে কিন্তু ইহঁতে আহিব নোৱাৰা নিচিনা অৱস্থা হৈ আছে উল্লেখযোগ্য যে বিধায়ক তথা বিটিচিৰ উপ মুখ্য কাৰ্যবাহী সদস্য গোবিন্দ বসুমতাৰী আহিও মেৰামতিৰ প্ৰতিশ্ৰুতি দিয়ে যদিও আজিলৈ একো কামেই নহ'ল যাৰ ফলত নৈৰ বুকুৰে যাতায়াত কৰিবলগীয়া হৈছে ৰাইজে উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট